নমস্কাৰ দৰ্শকসকল ইয়াৰ আগৰ ভিডিঅ'ত আমি ডিসকাস কৰিছিলো প্ৰেজেন্ট টেন্স আৰু পাষ্ট টেন্স প্ৰেজেন্ট টেন্সৰ চাৰিটা ভাগৰ বিষয়ে ডিসকাস কৰিছিলো ঠিক তেনেদৰে আমি পাষ্ট টেন্সৰ চাৰিটা ভাগৰ বিষয়ে ডিসকাস কৰিছিলো আজিৰ এই ভিডিঅ'ত আমি ডিসকাস কৰিম ফিউচাৰ টেন্সৰ বিষয়ে ফিউচাৰ টেন্সৰ চাৰিটা ভাগ পাও ফিউচাৰ ইনডিফিনিট ফিউচাৰ কন্টিনিউয়াস ফিউচাৰ পাৰফেক্ট আৰু ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস এই চাৰিটা ভাগৰ বিষয়ে ডিসকাস কৰিম গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকা সো এটা চাও আমি প্ৰথমতে ফিউচাৰ ইনডিফিনিট মানে কি ফিউচাৰ ইনডিফিনিট হেইবোৰ বাক্য যিবোৰ বাক্যই মই ভৱিষ্যতে কিবা এটা কাম কৰিম বুজাব সো আপুনি ধৰক কৈছে মই অহা কাইলৈ আমুকটো কৰিম মই অহা কাইলৈ স্কুললৈ যাম মই অহা কাইলৈ এটা আইসক্ৰীম খাম তেনে ধৰণৰ বাক্যবোৰত আমি ফিউচাৰ ইনডিফিনিট টেন্স ব্যৱহাৰ কৰো সো ফিউচাৰ ইনডিফিনিট টেন্স কোনবোৰ যিবোৰ বাক্যই ভৱিষ্যতে কোনোবা এটা কাম কৰা হ'ব বা কৰিম বুজায় সো আমি ফিউচাৰ ইনডিফিনিটৰ বিষয়ে গম পালো ফিউচাৰ ইনডিফিনিটৰ বিষয়ে গম পোৱাৰ লগে লগে আমি জানিব লাগিব ফিউচাৰ ইনডিফিনিট টেন্সৰ স্ট্ৰাকচাৰ এতিয়া আমি জানিব লাগিব ফিউচাৰ ইনডিফিনিট টেন্সৰ স্ট্ৰাকচাৰ ফিউচাৰ ইনডিফিনিট টেন্সৰ স্ট্ৰাকচাৰ কি সাবজেক্ট প্লাস সেল বা উইল আমি ইউজ কৰিব লাগিব তাৰ পিছত আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তাৰ পিছত আমি আদাৰ ইউজ কৰিব লাগিব এটা তোমালোকে ডেফিনেটলি স্ট্ৰাকচাৰটো গম পোৱাৰ পিছত তোমালোকে এটা ডেফিনেটলি বিভিন্ন বাক্য ফৰ্ম কৰিব পাৰিবা আৰু এইখিনিতে এটা কথা মনত ৰাখিবা যেতিয়া আমি যিকোনো ফিউচাৰ টেন্সৰ বাক্য কবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি সেল বা উইলৰ সহায় লবই লাগিব সেল বা উইলৰ অবিহনে আমি ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্য এটা বনাব নোৱাৰো আমি সদায় ফাৰ্স্ট পাৰসন আৰু সেকেন্ড পাৰসনৰ লগত সেল ইউজ কৰিব লাগে আৰু থাৰ্ড পাৰসন যিমানখিনি আছে সকলোখিনিৰ লগত আমি উইল ইউজ কৰিব লাগে সো এইটোৱে কনসেপ্ট এই কনসেপ্টটো মতে তোমালোকে বিভিন্ন বাক্য ফৰ্ম কৰিব পাৰা যেনে মই ক'ব পাৰো যে I shall go to school tomorrow মানে মই অহা কাইলৈ স্কুললৈ যাম বুলি কলো ভৱিষ্যত কালত কলো গতিকে আমি I লগত shall ইউজ কৰিলো নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে he will buy a car মানে হি এখন গাড়ী কিনিব কেতিয়া কিনিব তাৰ বিষয়ে মই কোৱা নাই হি ইন ফিউচাৰ এখন গাড়ী কিনিব হয়তো অহা কাইলৈ কিনিব হয়তো নেক্সট উইকত কিনিব যেতিয়াই কিনক আমি বাক্যটো ফিউচাৰ টেন্সত কৈছো সো আমি হিৰ লগত উইল ইউজ কৰিলো আমি বাক্যটো কলো যে he will buy a car we shall play a match আমি এখন ম্যাচ খেলিম we shall play a match আমি এখন ম্যাচ খেলিম আমি we to whole first person plural number সো আমি shall ইউজ কৰিলো যদি আমি ইয়াত they ইউজ কৰো তেতিয়া আমি কম they will play a match আমি এনেদৰে ফিউচাৰ ইনডিফিনিটৰ বাক্যবোৰ ক'ব লাগে এটা চাও আমি ফিউচাৰত ষ্টেট অফ বিইংৰ কথা কেনেদৰে কম আমি যেতিয়া ফিউচাৰত ষ্টেট অফ বিইংৰ কথা ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি সাবজেক্টৰ পাছত আমি উইল বি ব্যৱহাৰ কৰিব লাগিব আমি সাবজেক্টৰ পাছত উইল বি ব্যৱহাৰ কৰিম তাৰ পিছত আমি অবজেক্টটো ব্যৱহাৰ কৰিম এই বাক্যবোৰত কোনো ভাৰ্ব নাথাকে সো আমি সাবজেক্ট ইউজ কৰিম তাৰ পিছত উইল বি ইউজ কৰিম তাৰ পিছত আমি অবজেক্টটো ইউজ কৰিম সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে তেওঁ এজন শিক্ষক হ'বগৈ মানে হোৱাগে নাই ইন ফিউচাৰ হ'বগৈ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে he will be a teacher তেওঁ এজন শিক্ষক হ'বগৈ তেওঁ এজন ইনস্পেক্টৰ হ'বগৈ তেনে ক্ষেত্ৰত মই বাক্যটো কৈছো যে he will be an inspector তেখেত এজন ইনস্পেক্টৰ হ'বগৈ তাই এগৰাকী নাৰ্ছ হ'ব মানে হোৱা নাই হ'বহে ইন ফিউচাৰ হ'ব সো তেনে ক্ষেত্ৰত আমি বাক্যটো কম she will be a nurse এতিয়া চাও আমি ফিউচাৰ কন্টিনিউয়াস টেন্স আমি কি অৰ্থত ব্যৱহাৰ কৰিম ফিউচাৰ কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি মনত এটা কথা ৰাখি ল'ব লাগে যেতিয়া আমি ফিউচাৰ কন্টিনিউয়াস টেন্সৰ বাক্যটা ইউজ কৰিম সেই বাক্যটোৱে সদায় ভৱিষ্যতে কোনোবা এটা কাম চলি থাকিব বুজাব লাগিব ভৱিষ্যতে কোনোবা এটা কাম চলি থাকিব তেনেকুৱা ক্ষেত্ৰত মই কম ফিউচাৰ কন্টিনিউয়াস টেন্সত সো মোক যদি হতে তুমি অহা কাইলৈ কি কৰি থাকিবা মই কৈছো যে মই টিভি চাই থাকিম মানে ভৱিষ্যতে মই কামটো কৰি থাকিম বুলি কৈছো সো তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো সো ইয়াৰ ষ্ট্ৰাকচাৰটো হ'ল সাবজেক্ট তাৰ পিছত আমি shall be বা will be ইউজ কৰিম according to the subject according to the noun আমি shall be বা will be ব্যৱহাৰ কৰিব লাগিব তাৰ পিছত আমি ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ইউজ কৰিম সো কন্টিনিউয়াস টেন্সত সদায় ভাৰ্বৰ কন্টিনিউয়াস ফৰ্মে ইউজ হয় তাৰ পিছত অবজেক্ট আৰু আদাৰ খিনি আমি ইউজ কৰিম সো এইটো হ'ল ষ্ট্ৰাকচাৰ সাবজেক্ট প্লাস shall be বা will be তাৰ পিছত ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম তাৰ পিছত অবজেক্ট তাৰ পিছত আমি বাক্যৰ অন্যান্য অংশখিনি সংযোগ কৰিম সো মই এটা এক্সাম্পল কৈছিলো যে মই অহা কাইলৈ টিভি চাই থাকিম তেনে ক্ষেত্ৰত মই বাক্যটো ক'ব পাৰো যে I shall be watching a movie বা I shall be watching TV যি হয় তাৰ বিষয়ে কক মই ইয়াত মুভি বুলি লিখি দিছো সো আপোনালোকে যি চাই থাকিব যি কৰি থাকিব তাৰ বিষয়ে কক I shall be watching a movie মই এখন সিনেমা চাই থাকিম যদি মই কওঁ
তাই এখন কিতাপ পঢ়ি থাকিব তাই এখন কিতাপ পঢ়ি থাকিব she will be reading a book she will be reading a book তাই এখন কিতাপ পঢ়ি থাকিব বা হিহতি এখন ম্যাচ খেলি থাকিব they will be playing a match they will be playing a match আমি এনেদৰে বিভিন্ন বাক্য ক'ব পাৰো যিবোৰ বাক্যত আমি will be ইউজ কৰিছো বা shall be ইউজ কৰিছো আৰু ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ইউজ কৰিছো যাৰ অৰ্থ হ'ল ফিউচাৰ কন্টিনিউয়াস টেন্স এতিয়া চাও আমি ফিউচাৰ পাৰফেক্ট টেন্স মানে কি ফিউচাৰ পাৰফেক্ট টেন্স সেইবোৰ বাক্য যিবোৰ বাক্যই ভৱিষ্যতে কোনোবা এটা কাম হ'ব বুজাব ধৰক মই যদি কওঁ মই অহা কাইলৈলৈকে মই তোমাক পইচা দি দিম মই তোমাক পেমেন্ট কৰি দিম সো তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্ট টেন্স ব্যৱহাৰ কৰোঁ ফিউচাৰ পাৰফেক্ট টেন্স মানে ভৱিষ্যতৰ এটা সময়ত কামটো শেষ হ'ব বুজাব সো তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্ট টেন্স ব্যৱহাৰ কৰিম সো কনসেপ্টটো ভালদৰে বুজি ল'ব সো কনসেপ্টে কি কৈছে যে ভৱিষ্যতে এটা কাম শেষ হোৱা বুজাব লাগিব সো তেনেকুৱা ক্ষেত্ৰতে আমি ফিউচাৰ পাৰফেক্ট টেন্স ইউজ কৰিম ফিউচাৰ পাৰফেক্ট টেন্সৰ স্ট্ৰাকচাৰ কি স্ট্ৰাকচাৰ হ'ল সাবজেক্ট তাৰ পিছত আমি ইউজ কৰো will have সকলোবোৰ সাবজেক্টৰ লগতে আপোনালোকে will have ইউজ কৰিব পাৰে সো আমি প্ৰথমতে সাবজেক্ট ইউজ কৰিম তাৰ পিছত আমি will have ইউজ কৰিম তাৰ পিছত আমি ভাৰ্বৰ সদায় থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগিব সাবজেক্ট টু will have ভাৰ্বৰ থাৰ্ড ফৰ্ম তাৰ পিছত অবজেক্ট তাৰ পিছত অন্যান্য অংশখিনি আমি ইউজ কৰিম এতিয়া ইয়াৰ এক্সাম্পল হিচাপে মই ক'ব পাৰো যে মই অহা কালিলৈলৈকে মোৰ হোমৱৰ্ক শেষ কৰিম অহা কালিলৈলৈকে মই মোৰ হোমৱৰ্ক শেষ কৰিম সো হেক বাক্যটো আমি কেনেদৰে কম আমি ক'ব পাৰো যে I will have finished my homework by tomorrow I will have finished my homework by tomorrow মানে অহা কালিলৈলৈকে মই মোৰ হোমৱৰ্ক শেষ কৰিম তেনে ক্ষেত্ৰত মই বাক্যটো ক'লো I will have finished my homework by tomorrow নেক্সট এটা এক্সাম্পল ক'ব পাৰো যে তাই অহা কালিলৈলৈকে তাইৰ ডকুমেন্টছখিনি সাবমিট কৰিব তাই অহা কালিলৈলৈকে তাইৰ ডকুমেন্টছখিনি সাবমিট কৰিব তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে she will have submitted her documents by tomorrow she will have submitted her documents by tomorrow মানে অহা কালিলৈলৈকে তাই তাৰ হোমৱৰ্ক তাই তাৰ ডকুমেন্টছ সাবমিট কৰিব এতিয়া চাও আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস এই টেন্সটো খুব কম ইউজ হয় যদিও কম ইউজ হয় তথাপিতো মই আপোনালোকক থুলমূল আভাস দি বুজাই দিবলৈ যত্ন কৰো সো আপোনালোকে যাতে ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সটো কেতিয়াবা যদি কোনোবা বাক্য দৰকাৰ হয় তেনে ক্ষেত্ৰত আপোনালোকে ক'ব পাৰে সো ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্স মানে হ'ল ভৱিষ্যতৰ এটা সময়ৰ পৰা কোনো এটা কাম চলি থাকিব ভৱিষ্যতৰ অন্য এটা সময়লৈকে ভৱিষ্যতৰ এটা সময়ৰ পৰা ভৱিষ্যতৰ অন্য এটা সময়লৈকে যদি কোনো এটা কাম চলি থাকে তেনে ধৰণৰ বাক্যবোৰক আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সত ক'ব লাগিব সো ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ কনসেপ্টটো কি ভৱিষ্যতৰ এটা সময়ত কামটো আৰম্ভ হ'ব আৰু ভৱিষ্যতৰ অন্য এটা সময়লৈকে কামটো চলি থাকিব তেনে ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰোঁ এই বাক্যবোৰৰ স্ট্ৰাকচাৰ হ'ল সাবজেক্ট তাৰ পিছত আমি ইউজ কৰো সদায় will have been সাবজেক্ট তাৰ পিছত আমি ইউজ কৰিম will have been তাৰ পিছত আমি ইউজ কৰো ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম সো সাবজেক্ট will have been ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম তাৰ পিছত অবজেক্ট তাৰ পিছত আমি বাক্যৰ অন্যান্য অংশখিনি সংযোগ কৰিম সো এই কনসেপ্টৰ পিছত আপোনালোকে ডেফিনেটলি বিভিন্ন বাক্য বনাব পাৰিব সো মই যদি কওঁ মই এই স্কুলখনত আৰু 3 মাহলৈকে পঢ়াই থাকিম মই এই স্কুলখনত অহা কাইলৈৰ পৰা আৰু 3 মাহলৈকে পঢ়াই থাকিম অহা কাইলৈৰ পৰা মোৰ টাইমটো আৰম্ভ হ'ব আৰু 3 মাহলৈকে চলি থাকিব তেনে ক্ষেত্ৰত মই বাক্যটো ক'ব পাৰো যে I will have been teaching in this school for 3 months I will have been teaching in this school for 3 months মই 3 মাহলৈকে এই স্কুলখনত পঢ়াই থাকিম নেক্সট এটা এক্সাম্পল যদি কওঁ তাই এই ঘৰটোত 2 বছৰ থাকিব তাই এই ঘৰটোত 2 বছৰ থাকিব মানে ভৱিষ্যতৰ অন্য এটা সময়লৈকে থাকিব সো তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্সত বাক্যটো ক'ব পাৰো আমি ক'ব পাৰো যে she will have been living in this house for 2 years she will have been living in this house for 2 years তাই 2 বছৰ দিন ধৰি এই ঘৰটোত থাকিব বা 2 বছৰলৈকে এই ঘৰটোত থাকিব তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা ডেফিনেটলি জানিব পাৰিলে ফিউচাৰ টেন্সৰ বিভিন্ন ভাগৰ বিষয় আপোনালোকে এনেদৰে বিভিন্ন সেন্টেন্স প্ৰেক্টিস কৰক আপোনালোকে যিমান প্ৰেক্টিস কৰিব হিমান শিকিব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও